এটা বেলেগ জায়গাত ভিডিও আরম্ভ কৰিছো একদম মুকলি মুকলি জায়গা পতা ইমান ধুনিয়া মারে নহয় এতে বিস্কিট আছে ভিতৰত এতে মানু বার কারণে স্পেশালি ডেটাই মটন বনাই আছে রংটো ধুনিয়া হৈছে জি পাই যাব আৰু মায়া বিনি রাতে বিবু দেখা পালু তোমার সোনি Hello everyone, মোৰ আন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি এটা বেলেগ জায়গাত ভিডিঅ' আৰম্ভ কৰিছো একদম মুকলি মুকলি জায়গাত আৰু কত বাৰু আপোনালোকক কৈ আছো আজি আসলে ঋতুহত আহিব সন্ধিয়া আহি পাব অফিস কৰাৰ পিছত আৰু ঋতুহত মানে ঋতুৰ লগত মানুবাও আহিব কাৰণ আমিও যাম ন বেছি দিনটো নাই সেইকাৰণে মানুবাই বোলে ময়ো যাওঁ অলপ টাইম স্পেণ্ড কৰিম আৰু হঠাতে প্লেনবোৰ হ'ল যে সেইকাৰণে ভালকৈ মানুবাক অহাৰ সময়ত লগো নেপালোঁ মানে সেইটো কাৰণে বোলো দুদিন মানুবাৰো বন্ধ আছে ছেটাৰডে ছানডে সেইকাৰণে এতিয়া আহি আছে আৰু এইকেইদিন ঋতুৱে মানে অফিচ যদি এদিনো ছুটি পাইছে আহিছে কষ্ট হৈছে কিন্তু তথাপিও কাৰণ কাম বহুত আছে আৰু সময় কম আছে আমাৰ হাতত সেইটো কাৰণে মানে আমাৰতো এসপ্তাহমান আছে যাবলৈ কিন্তু কাম ইমান আছে স্পেচিয়েলি এই যে দেখিছে ছাতৰ ওপৰত আছোঁ এই ঘৰটো আপোনালোকক আগতে দেখুৱাইছিলোঁ মই কমপ্লিট হোৱা নাই তো এই ঘৰৰ কাম চলি আছিলে তলৰ ফ্লোৰটো হ'ল মানে গ্ৰাউণ্ড ফ্লোৰটো মোটামুটি হ'ল মানে 80% হৈ গ'ল প্লাষ্টাৰ কৰিব বাকী আছে আৰু হেৰি কালাৰ চালাৰ এইবোৰ কৰিব বাকী আছে কিন্তু তলৰটো মানে ভাড়া দি থোৱা আছে মানে ষ্ট'ৰ ৰুম হিচাপে বিস্কুট থৈছে গোটেই তলত মানে বিস্কিট আছে তো ষ্ট'ৰ ৰুম হিচাপে ভাড়া দি থোৱা আছে আৰু এতিয়া মানে এইটো ফ্লোৰ বনাব অহা সপ্তাহৰ পৰা তো ঘৰ এটা বনাবলৈ হ'লে কিমান কাম থাকে তাতে লোনৰো কিবাকিবি কাম চলি আছে আৰ্কিটেক্টৰো ডিজাইন দিছে তাকে এতিয়া আহি চাব ঋতুৱে তো সেইবোৰ কামৰ কাৰণে মানে ঘন ঘনকৈ অহা হৈ আছে আৰু মানে ইমান চিন্তা এটা হৈ আছে কাৰণ কাম ইমান আছে আৰু ইমান সোনকালে মানে এসপ্তাহমানহে আছে আমাৰ হাতত যাবলৈ তো কেনেকৈ কি মিলাওঁ অন্তত এই ঘৰটো দেউতায়ে বাৰু বাকীখিনি চাব কিন্তু আৰম্ভণিৰ কামখিনিও যদি কৰি থৈ যাব পাৰে তেনেহ'লে মানে অলপ হেৰি হ'ব আজৰি হ'ব আৰু আৰু এই ঘৰটো মানে এইটো আচলতে আমি ভাড়া দিবলৈ বনাইছোঁ কাৰণ ইয়াতে ভাড়া বহুত চলে আৰু আজিকালি আৰু ভাড়াটোতো এটা ভাল বিজনেছে হয় সেইটো কাৰণে এইটো ঘৰ ভাড়া দিম প্ৰথমতে গ্ৰাউণ্ড আৰু এই ফাৰ্ষ্ট ফ্ল'ৰটোৱে বনোৱা হ'ব পিছলৈকে বাৰু ওপৰৰবোৰ বনোৱা হ'ব তো এতিয়া এই দুটাই তো এয়া চাওক ইমান ধুনীয়া মুকলি পিছফালে গোটেই পথাৰ আৰু ইয়াতে মানে জোন থাকিব মানে বহুত আৰাম দেখিছেনে ইমান ধুনীয়া বতাহ দি আছে মই সেইকাৰণে ঋতুক কৈছোঁ যে আমাৰ কাৰণেও ইয়াতে ৰুম এটা থবা কিন্তু অলৰেডি আমাৰ ইমানবোৰ মানে ৰুম আছে এক্সট্ৰা প্ৰয়োজনে নাই কিন্তু মানে এই জেগাটো মানে ইমান মোৰ ফ্ৰী ফ্ৰী লাগে আৰু ইমান মুকলি চাওক উঠিয়ে মানে বেলকনিৰ পৰা এই পথাৰখন দেখিম তো সেইকাৰণে মানে মই ঋতুক কৈছোঁ ইয়াতে এটা সৰুকৈ হ'লেও ৰুম থৈ দিবা আমাৰ কাৰণে কেতিয়াবা থাকিব পৰা যাব আৰু সেয়াই তো মই দেখুৱাই দিছোঁ ৰ'ব ভালদৰে আপোনালোকক ঘৰটো তললৈ গৈ এবাৰ তো এই ঘৰৰ কামো আছে আৰু কিবাকিবি সৰু সুৰা কাম আছে তো সেই কামবোৰ লৈ আহিছে তো এইটো মানে ফাৰ্ষ্ট ফ্ল'ৰ হ'ব আৰু এইটো আমাৰ ঘৰ বতাহ ইমান ধুনীয়া মাৰে নহয় এয়া মই যে কৈছোঁ মানে আধা হৈ আছে মানে 80% হৈ আছে ইয়াতে তালা মাৰি থৈ গৈছে এইটো মানে ষ্ট'ৰ ৰুম ইয়াতে বিস্কিট আছে ভিতৰত এইবোৰ আৰু আমাৰ ঘৰ হ'ল এইটো এইবোৰ দেউতা খেতি কৰিছে এইবাৰ এইবোৰ ৰঙালাও এইবোৰ হ'ল ভাতকেৰেলা এটা লাগিছে এইবোৰ চব ভেন্দি এয়া হ'ল হেৰি কি কয় এইটো তিয়হ আৰু সেইফালে জলকীয়া আৰু হেৰি সেয়া হ'ল তিতাকেৰেলা কচু লাইন কৰি ৰুই দিছে য'তে ত'তে আছিলে এয়া কল অ' এয়া অমিতা এয়া বা কি ৰুইছে গম পোৱা নাই আনাৰস চাওক ইমান ধুনীয়াকৈ লাগিছে আৰু এই আনাৰসকেইটা খাবলৈকে ইমান মিঠা আৰু এয়া আম ইমান ওচৰতে লাগিছে হাতেৰে চুব পৰাতে আছে ইচিও চুব পাৰে মানে ইমান ওচৰত আছে তাই মানে দেখি কৈ থাকে মা এয়া ছিগিম ছিগিম কিন্তু ছিঙিব দিয়া নাই যে নিবা এতিয়ালৈকে থাককচোন আৰু এই ফুলৰ কালাৰটো চাওক ইমান মৰম লগা ব্লু নহয় পূৰা এয়া লেচু লাগিছে সেয়া নেমু কিন্তু বাহিৰতটো গোল নেমুটোহে পাম এই নেমুটো নাপাম আৰু মিছ কৰিম
আৰু এইটো এটা ভাড়া ঘৰ মানে ভাড়া দিছোঁ। এইয়া ইচি মাটি বালি পালে মানে একো নালাগে তাইক। দুত কৈছা নেকি? নকৈবা দে। কোন কোন আহিছে মামা? জান কোন আহিছে? কোন আহিছে মামা? ইচিবা নহয়, এয়া কোন আহিছে? আশিবা? তুমি একদম বা হৈ গৈ আছা। কোন ইচিমাইনা? অ জেঠাই। ককালত ধৰা, ককালত ধৰা। জেঠা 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 পাপা আহিছে, বানু জেঠাই আহিছে। পূৰ্ণি তাই হৈ গৈছে। কেনেকে গম পালে বা তাই? গুড মৰ্ণিং কৈ দিয়া, এইফালে গুড মৰ্ণিং কৈ দিয়া। কিয় নোকোৱা? আমি এতিয়া ওলাই আহিছোঁ, মানে ঋতুৰ কিবা অফিচৰ কাম এটা আছে, গভৰ্ণমেণ্ট অফিচৰ কিবা কাম, সেইটোও কৰিব আৰু মোৰো অলপ কিবা কাম আছে, সেইকাৰণে ওলাই আহিছোঁ। এই মানে অহাৰ ইমান মানে হেঁপাহ, দেউতা কালি আহিছে যে, কালিৰ পৰা মানে গাড়ীত ফুফু যায়, সেইকাৰণে আৰু লৈ আহিলোঁ আৰু ইজনীক, টোপোলা বান্ধি টোপোলাজনী। মানুহবাহত আহি পালে আৰু আপোনালোকে যদি ইচি বাৰ্থডেৰ ভিডিঅ'টো দেখিছে, তেনেহ'লে সেই ভিডিঅ'টোত আমাৰ দেউতাই মাটন বনাইছিলে আৰু যিমানবোৰ আলহী আহিছিলে সকলোৱে মাটনৰ তাৰিফ পূৰা কৰিছে। আৰু তাৰপিছত ঋতুৰ মাজতে আহোঁতে এদিন দেউতাই সেই মাটনটো বনাইছিলে, সেইদিনা মানে বহুত টেষ্টি হৈছিলে, সেইকাৰণে মানুহ বাইদেউ খাব পৰা নাই, সেইকাৰণে আজি মানুহবাৰ কাৰণে স্পেচিয়েলি দেউতাই মাটন বনাই আছে আৰু এইফালে গোটেইকেইটাই এনজয় কৰি আছে। দেখুৱাই আছোঁ ভালকৈ। সবেই এয়া ব্যস্ত ইচিৰ লগত খেলি আছে। মানুহবা আজি খাবা আৰু মাটন ন পুৰা একদম? আজি মাটন খাম, দুবাৰমান শুনিলো যে দেউতাই বহুত টেষ্টি মাটন বনাইছে। আৰু মানে কি হ'ল, প্ৰথম যেতিয়া দেউতাই মাটন বনালে মানে ইচি বাৰ্থডেত, মই আৰু ভাবা নাছিলোঁ ইমান ভাল হ'ব বুলি। মায়েও কৈছে বোলে নিজে গৈছে বনাবলৈকে, মানাও কৰিব নোৱাৰোঁ এতিয়া, কি বনাই ঠিক নাই আৰু বোলে। মায়ে অলপ হেল্প কৰি দিছিলে, তাৰপিছত আৰু হেৰি আমি ভাবি আছোঁ কিবা বনাই, ইমান টেষ্টি হৈছিলে, মই ভাবিছোঁ এনেই কেতিয়াবা হৈ যায় যে এনেই হৈ গ'ল চাগে টেষ্টি। তাৰপিছত ঋতু আহোঁতে এদিন বোলো বনাওকচোন সেইটো মাটন খাওঁ, ইমান ভাল ভাল হৈছে। তাৰপিছত আৰু সেইদিনা মানে সেইদিনাখনেও ছেইম টেষ্ট হৈছে, মানে এনেই হঠাৎ যে কেতিয়াবা ভাল হৈ যায় সেইটো নহয়, মানে জানেই দেউতাই ভাল মাটন বনাব। আজি যদি ভাল হয় তেতিয়া গম পাম লাকত ভাল হোৱা নাই আৰু, সঁচাকৈ বনাব জানে দেউতাই। নহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকক, কিমান দূৰ আগবাঢ়িছে চাই আহোঁ দেউতাৰ মাটন। জেঠাই কান্দু কান্দু কৈছে, দেউতাৰ মাংস কিমান আগবাঢ়িছে, ৰংটো ধুনীয়া হৈছে। এইটো কি?
Okay, okay, okay. No sumoy. Yeah, mansor final look. My khale. Can you get taste? Good morning. Uthilu aru aji botor sao kiman dhuniya. Dhuniya botah mari ase. Aru borokhunu disile ei matro borokhun komile je dhuniya botah mari ase. Aru ghorot mehfil bohise. Botor bhal karone aru ritu hor jetu aji Sunday aji jabo okoman mane bhat pani khai tiniman bajat jabo. Aru botoru iman dhuniya he karone ganor mehfilot bohise. Tankok dekhai disu robo. Yeah, butter. Borokhun ei matro komile. Diye achilo lo pagoleke. Oh. Maya bini rati du. Dekha palu tumar soni. Temu, Bohu Jogore Nasu, Nanaru Pasamu, Bohu Dinore Apu, Maya Bini Rati Vibu, Dekha Palu Tumare Soni.